ছোৱালীজনীৰ বেমাৰটো এতিয়া ধৰা পৰা হয়তো 21 তাৰিখে ধৰা পৰিছে, এই মাহৰে মে মাহৰ। আমি গুৱাহাটীত কৌশিক দত্ত ছাৰক দেখাইছিলোঁ, তেওঁ প্ৰথম বিবৰুৱালৈ যাবলৈ বুলি ক'লে। বিবৰুৱালৈ যোৱাৰ আগতে তেওঁ ক'লে যে কি ছোৱালীজনী অকণমান বেছি নিচিনা হৈ গৈছে বোলে, আপোনালোকে বাহিৰত পাৰিলে বাহিৰলৈ এপাক লৈ যাওক সেই বুলি ক'লে। তেতিয়া আমাৰ বুকুখন বেছি বিষাই গ'লগৈ। আকৌ সেইকাৰণে আমি ভাবিলোঁ যে কি হ'ব কি নহ'ব, একো উপায় একো বিচাৰি নাপালোঁ, ঘৰলৈ গুচি আহিলোঁ। আমি ঘৰলৈ গুচি আহি এতিয়া ছোৱালীজনীক বাহিৰলৈ নিবলৈ বুলি প্ৰচেষ্টা চলাইছোঁ আৰু আৰ্থিক সাহাৰ্যৰ অকণমান আৰ্থিক ফালৰ পৰা অকণমান অসুবিধা পাইছোঁ, হ'লেও হৃদয়বান ব্যক্তিয়ে সহায় কৰিছে। তেনেকৈ যদি সকলোৱে সহায় সহযোগিতা আগবঢ়াই আমি ছোৱালীজনীক বাহিৰত নি ভালকৈ চিকিৎসা কৰিব পাৰিম। কমলানিকা গগৈ, আমি ঘৰত আমি মৰমতে সকলোৱে বাৰ্বি বুলি মাতোঁ। তাইতো ক'বলৈ মই নিজেই বহুত টান পাওঁ শব্দটো, কেঞ্চাৰ বুলিয়ে কয়। গতিকে মই আমি প্ৰথম ডিব্ৰুগড়তে দেখাইছোঁ। ডিব্ৰুগড়ত আমাক প্ৰায় 3-4 মাহমান তেওঁলোকে লেট কৰি দিলে ডিব্ৰুগড়ত, আমাক সঁচা কথা নক'লে ডিব্ৰুগড়ে। সেইহেতুকে যেতিয়া ডিব্ৰুগড়ত একো নেপালোঁ, উত্তৰ ভাল যেতিয়া একেবাৰে নহ'ল, নোহোৱাৰ কাৰণে আমি গুৱাহাটীলৈ গ'লোঁ। গুৱাহাটীতে আমাক আচল ৰিজাল্টটো পাইছোঁ। আৰু গুৱাহাটীৰ পৰা আমি গুৱাহাটী একচুৱেলি আমাক পঠিয়া নাছিলে বেলেগলৈ, বুঢ়ীগড়াতে ট্ৰিটমেণ্ট কৰিম বুলি হেৰি কৰিছিলে। কিন্তু আমি ডিব্ৰুগড়ত যিহেতু আমি একো সকাম নেপালোঁ আৰু দ্বিতীয়তে নহয় ডিব্ৰুগড়ে আমাক ঠগন দিলে বুলি ক'ব লাগিব। গতিকে ডিব্ৰুগড় যিসকল ডক্টৰ বিপুল বৰঠাকুৰ বুলি কয়, তেখেতে আমাক ট্ৰিটমেণ্ট চলাইছিলে। তেখেতৰ জৰিয়তে আমাক একো ভাল নোহোৱাৰ কাৰণে যিটো সঁচা কথা নক'লে, আমুকটো বেমাৰে হৈছে বুলি, সেইকাৰণে গুৱাহাটীটো আমাক কিজানি এনেকুৱা ঠগন দিব, সেনেকুৱা ভয় ভাৱ এটা লগাৰ কাৰণে আমি নিজেই গুৱাহাটীৰ পৰা গুচি আহিলোঁ। সেইকাৰণে এতিয়া মুম্বাই টাটা মেমৰিয়েলতে যাম বুলি ভাবিছোঁ, যদি ভগৱানে কৃপা কৰে বা আপোনালোকৰ যদি সহায় সহযোগিতা বা আশীৰ্বাদ। বিশেষকৈ টকা পইচা, বিশেষকৈ মই ডিব্ৰুগড় আৰু গুৱাহাটীত দুই জেগাতে মোৰ প্ৰায় শেষেই হৈ গ'ল টকা। অকণমান হ'লেও যদি কিবা ৰিলিজ পালোহেঁতেন তেতিয়া বহুত সুখী হ'লোহেঁতেন, কিন্তু এতিয়া বৰ্তমান মুম্বাইলৈ নিবৰ কাৰণে মোৰ হাতত একেবাৰে টকা পইচা নাই। গতিকে ৰাইজে বিশেষকৈ টকাতকৈ মোক বিশেষকৈ আশীৰ্বাদটো বিশেষ প্ৰয়োজন মোৰ ৰাইজৰ। মই একচুৱেলি সামাজিক মাধ্যমত এই খবৰটো পালোঁ, পাই যোৱাকালি পাইছিলোঁ। যোৱাকালি পাই মোৰ ইয়াৰ স্থানীয় মোৰ দাদাসকলে মোক ফোনাফোনি কৰিলে যে কণমানি বাৰ্বি দুৰাৰোগ্য ৰোগত ভুগিছে আৰু তাইক উন্নত চিকিৎসাৰ বাবে মুম্বাই টাটা মেমৰিয়েল হস্পিটেললৈ নিব বিচাৰিছে। কিন্তু তেওঁলোকো অলপ আৰ্থিকভাৱে অসুবিধাত পৰি আছে, অসুবিধাৰ সন্মুখীন হৈ থকাৰ কাৰণে যোৱাটো অকণমান কঠিন হৈ আছে। মই লগে লগে তেওঁলোকক কৈছোঁ যে মই যিমান দূৰ পাৰোঁ মই অহাকালি যাম, গৈ যিখিনিভাৱে মই সদ্যহতে আৰ্থিকভাৱে সহায় কৰিব পাৰিম মই নিশ্চয় সহায় কৰিম। সেইটো আজি মাক দেউতাকো লগ কৰিলোঁ আৰু কণমানি বাৰ্বিকো চালোঁ। তেওঁলোকলৈ সদ্যহতে এতিয়া মই আৰ্থিকভাৱে 50,000 টকা এটা আগবঢ়াইছোঁ আৰু তেওঁলোকক আশ্বাস দিছোঁ যে যিকোনো মুহূৰ্তত মোলৈ ফোন কৰিব কিবা অসুবিধা হ'লে। পইচা পাতি বুলিয়ে নহয়, মানে মোৰ দেউতাও কেঞ্চাৰ ৰোগত আক্ৰান্ত হৈ যোৱা বছৰ তেওঁ পৰলোকপ্ৰাপ্তি হ'ল। কিন্তু তাৰ যিখিনি কষ্ট মই নিজে অনুভৱ কৰোঁ আৰু সেইটো মই ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ, কণমানি বাৰ্বি খুব সোনকালে ভাল হৈ আহক, মোৰ নিচিনা আৰু কোনোবা সদাশয় ব্যক্তি ওলাই আহক